এইবার জোৰহাটত সংঘটিত হল এক আজব ঘটনা। জোৰহাটৰ বৰুৱা চাৰিআলিৰ এটা এটিএমত সংঘটিত হল এই ঘটনা। এটিএমৰ ভিতৰত গ্ৰাহক সোমাই থাকোঁতেই শাটাৰ বন্ধ কৰি গুচি গল চকীদাৰ। তাৰ পাছতেই জোৰহাট বৰুৱা চাৰিআলিত সৃষ্টি হয় উত্তপ্ত পৰিস্থিতিৰ। পিছত আৰক্ষী আহিহে এটিএমৰ ভিতৰত সোমাই থকা প্ৰকাশ ছেত্ৰী নামৰ যুৱকজনক উদ্ধাৰ কৰে। তাৰপিছতে আমিও গম নাপাওঁ, আমি সব কামত লাগি আছোঁ। তাক ফোন কৰিলে, আমালৈ তেওঁৰ হাতত যিটো মোবাইল আছিলে ফোন কৰিলে। ফোন কৰাৰ পিছত কৈছে যে মোক কেনেকৈ, মই ইয়াত এটিএমত সোমাই আছিলোঁ, চাটাখন পেলাই মাৰি লক কৰি থৈ গুচি গ'ল। তাৰপিছতে আমিতো নাভুল নাছোঁ কথা, এইটোতো জীৱ মানে এইটো হ'ব, এইটো গাফিলতি, এইটো সমান্তৰালভাৱে বেংক অফ বৰোদাৰ কথিত মানে এই বৰুৱা চাৰিআলিস্থিত এই বেংকৰ এটিএমৰ যি কৰ্তৃপক্ষ, সেই তেওঁলোকৰ গাফিলতি আৰু বেংকৰ এইটো গাফিলতি, আৰু যিজন মানে ইয়াৰ দায়িত্বত আছিলে কেয়াৰটেকাৰ তেওঁ এয়া একদম সম্পূৰ্ণ গাফিলতি। এইটো এটা ডাঙৰ সমান্তৰালভাৱে এটিএম চাব লাগিছিলে, এইটো চাব লাগিছিলে। সেই তেওঁ যিকোনো বস্তু এটা আপোনাৰ ক্লোজ কৰাৰ আগত চাই যোৱাটো একদম কেয়াৰটেকাৰজনক গোটেই গুৰুত্বপূৰ্ণ। লেতেৰা হৈ আছে নেকি, চফা হৈ আছে নেকি, অন হৈছে নাই, লাইট অন, যোগাযোগ কৰিছে নাই, এতিয়াতো এতিয়া সময় হোৱা নাই। যদি 12টা বজাৰ 1টা বজাৰ পিছতো এটিএম মানে ফুল টাইম খোলা বস্তু এটা, কিন্তু এইটো টাইমত বন্ধ কৰা, ইয়াতো আপোনালোকে চাওক, ইয়াত মানুহ সোমাই আছে ন, ইয়াত কোনো টাইম টেবুল লিখি থোৱা নাই। যদি এটা টাইম টেবুল লিখা থাকিলেহেঁতেন তেতিয়া বেলেগ কথা, টাইম টেবুল লিখি থোৱা নাই, আন ৰেছপনচিবিলিটি কাম এটা কৰি উলিয়াবলৈ যোগাযোগ কৰিছে নাই। আমি সকলো ধৰণে চেষ্টা কৰি আছোঁ, সকলো ধৰণে, এতিয়া কাক ফোন কৰিম, সকলো ধৰণে চেষ্টা কৰিছোঁ। কোনোবা এজন আমাৰ এই মুহূৰ্তত আহি পাইছেহি, কিন্তু তেওঁ আকৌ তই শব্দটো লাগি আছে, তই শব্দটো মেইন কথা নহয় ন। যোৰহাটৰ পৰা পৰাণ মেধি, ৰিপৰ্টাৰ ৰেগনেন নিউজ।